সকলোকে মোর ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো আশা কৰিছো সকলোৰে ভাল আৰু মোৰো ভাল জি আকো আপোনালোকৰ মাজলৈ এটা ৰেচিপি ভিডিও আগবঢ়াব লৈছো ঠিক আছে ভিডিওটো চাই থাকিব আজি বনাব লৈছো হা মাংখ মই নবনাও বৰ মায়ে বনাব এ আমাৰ টিকলি আজি ভাত খাবলৈ আহিছে হাই কৈ দিয়া কোনজনী হাই হয় নামটো কৈ দিয়া তোমাৰ লাজ কৰিছে নামটো কি দেৰি নামটো কি হে দেৰি নাম পাৰ্থ নহয় দেৰি নাম দেৱজিত মামা নাম পাৰ্থ মা নামটো কি মা নাম পাৰি যাত এই নাম কি মাহী কি পূজা কৈ দিয়া আজি কি বনাব লৈছ বা খাম আৰু একদম জুইত বনাব লৈছ ন জুইত বনোৱা সোৱাদেই বেলেগ নহয় জানো জুইত বনোৱা সোৱাদেই বেলেগ তাকে তাকে পিঁয়াজ দিব লৈছো পিঁয়াজখিনি এতিয়া একদম ব্ৰাউনিছ কালাৰ হ'ব লাগিব এতিয়া ইয়াতে মাংসখিনি দি দিছে তুমি খাবা বা টাটা খাবা ন মই পেষ্ট কৰি দিলোঁ এতিয়া নিমখ দি দিছে সোৱাদ অনুসৰি তাই কৰিছিলে চাগে মচলা হয় এইখিনি খাওঁ এইখিনি বাৰ মচলা হাঁহৰ মাংসত দিয়া হ'ব হাঁহৰ মাংসত দিয়া হ'ব হাঁহৰ মাংসত বাৰ মচলা নিদিলে ভাল নালাগে মানে ইয়াত আছে ধনিয়া মেথি গুটি জিৰা কাল জিৰা তাৰপিছত চফ গুটি আৰু জালুক এই খুন্দনাটো আইতাৰ ভাগৰ আছিলে নেকি আইতাই তামোল খুন্দি খাইছিলে ন আৰু এতিয়া আমি মচলা খুন্দি খাওঁ ইয়াত আমি এতিয়া মচলা খুন্দি হাঁহৰ মাংস খালে আমি বহুত প্ৰটিন পাওঁ ভিটামিন বি আছে বুলি কৈছে ইয়াত আৰু আইৰণো পোৱা যায় আৰু হাঁহৰ যোনখিনি ফেটছ আছে সেইখিনি আমাৰ দেহৰ কাৰণে বহুত ভাল বুলি কোৱা হৈছে কোমোৰা আৰু আলু আছে মাংসৰ লগত দিবলৈ ভাজ খোৱা পাছত এইটো এইটো চব্জি দিম আকৌ এটা কোমোৰা আৰু আলু কি আদা নহৰু আদা নহৰুটো কম হোৱা নাই নহয় জোখৰে হৈছে নহৰু দুটা দিছোঁ আৰু আদা অলপ দিছোঁ বৰ ধুনীয়া গোন্ধ আছে পায় কোমোৰা আৰু আলুখিনি দি দিছে বাটি বাটি পানী আনিবলৈ দিছে জুইটো কম হৈছে নেকি অঁ অঁ অঁ
মাংসটো এই কেহি জুল খাই বেয়া লাগে মোক গ্ৰেভিকে খাম ন বাৰ মছলা খুন্দি যে আছিলে সেইখিনি এতিয়া দি দিছে আমি যেতিয়া গাঁৱত আছিলো আজি 30 বছৰ আগৰ কথা কৈছো দেই তেতিয়াতো তাত পেকেট মছলা মছলা গাঁৱত ক'ত খাই আমি এনেকে বনাই খাইছিলো সেই সোৱাদটোলৈ মনত পৰিছে ভাল লাগিছিলে খাই সেইকাৰণে আজি দিবিলাক বনাইছিলো এইটো ষ্টাইলত এতিয়া ইয়াত হেৰি মায়ে মান ধনিয়া দি দিব এতিয়া আৰু আমাৰ এতিয়া হাঁহৰ মাংস ৰেডি হৈ গ'ল আৰু আমি এতিয়া ভাতটো খাই লওঁ দেওবাৰ দিনটোৰ ইটো পাছত সিটো খাই দিব নেকি ভাত খাই উঠি তামোল মেইন আৰু সেয়াই আছিল আজিৰ ভিডিঅ' আপোনালোকে কেনেকুৱা পালে জনাব আৰু খাবলৈ খুব বেছি টেষ্টি হৈছিলে একো মা মছলা তেনেকৈ নাই দিয়া অকল বাৰ মছলাহে দিছে আৰু খুব বেছি বেছি বহুত বেছি টেষ্টি লাগিলে সেইকাৰণে তেনেহ'লে আজি মোৰ ব্লগটো ইমানতে সামৰিছোঁ আশা কৰিছোঁ সকলোৱে চাই ভাল পালে আগলৈ নতুন নতুন ব্লগ ভিডিঅ'ছ আপোনালোকৰ মাজলৈ আহিম আজিও আহিছোঁ ধন্যবাদ